এই মুহূৰ্তত দেখিছো এটা গুৰুত্বপূৰ্ণ খবৰ, কিন্তু বৰপথৰ বৰপথাৰ পাভজনত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। বৰপথৰ দিশৰ পৰা আহি আছিল AS05AC3486 নম্বৰৰ এখন শিল ভৰ্তি ডাম্পাৰ আৰু জামুগুৰি দিশৰ পৰা আহি থকা AS03AF8946 নম্বৰৰ মটৰচাইকেল আৰু এই দুইখন বাহনৰে মাজত সংঘৰ্ষ হয়, মুখামুখি সংঘৰ্ষ হয় আৰু দুৰ্ঘটনা হোৱা বাইক আৰোহী দুজন হৈছে ইতিমধ্যে গোলাঘাট খুমটাৰ নিতুল কুৰ্মী আৰু সুমি কুৰ্মী। আহত হোৱা দুয়ো বাইক আৰোহীক ততাতৈয়াকৈ স্থানীয় ৰাইজে বৰপথাৰ চিকিৎসালয়লৈ লৈ যায় আৰু দুৰ্ঘটনাটো সংঘটিত কৰি ডাম্পাৰৰ চালকজন পলায়ন কৰিছে। দুৰ্ঘটনাস্থলীত বৰপথাৰ আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। পুনৰবাৰ জনাইছো এই মুহূৰ্তত আটাইতকৈ এটা ডাঙৰ খবৰ, কিন্তু সৰুপথাৰ বৰপথাৰ পাপজনত ইতিমধ্যে ভয়ংকৰ ঘটনা সংঘটিত হৈছে, দুৰ্ঘটনা সংঘটিত হৈছে। বৰপথাৰ দিশৰ পৰা আহি আছিল AS05AC3486 নম্বৰ এখন শিল ভৰ্তি ডাম্পাৰ আৰু জামুগুৰি দিশৰ পৰা আহি থকা AS03AF8946 নম্বৰ এখন মটৰচাইকেল আৰু মটৰচাইকেল ডাম্পাৰৰ মাজত মুখামুখি সংঘৰ্ষ হয় আৰু দুৰ্ঘটনা হোৱা বাইক আৰোহী দুজন হৈছে গোলাঘাট খুমটাৰ নিতুল কুৰ্মী আৰু সুমি কুৰ্মী। আহত দুয়ো বাইক আৰোহীক ততাতৈয়াকৈ স্থানীয় ৰাইজে বৰপথাৰ চিকিৎসালয়লৈ লৈ যায় আৰু দুৰ্ঘটনাটো সংঘটিত কৰি ডাম্পাৰৰ চালকজন ইতিমধ্যে পলায়ন কৰিছে। দুৰ্ঘটনাস্থলীত বৰপথাৰ আৰক্ষীও উপস্থিত হৈছে আৰু ইয়াৰ পাছতেই তদন্ত কৰিছে আৰম্ভ। এইফালৰ পৰা আহি আছিলে আৰু এইফালৰ এখন গাড়ী গৈ আছিলে, বাইকখন অভাৰটেক কৰা চকা এনেকৈ চালে, টাৰ্ণিংটো দেখি নাপালে, আকৌ সেই গাড়ীখন বাইকখন মানে ঘুমাই দিলে, সেইফালে গাড়ীটো মুখামুখি পাই গ'ল, তেনেকুৱাতে সি মাৰি দিলে। মই বেক চাইডে আছিলোঁ না, সেইটি মাৰ খাই মই অকণমান গেপতে মোৰ গাড়ীখন পাৰ হৈ গ'ল, আকৌ আহি পাৰ হৈ আকৌ দৌৰা দৌৰিকৈ আহি সিহঁতক হেৰি উঠাইছোঁ। বাইকখনৰ মানুহ কেইজন আছিলে? দুজন আছিলে, এজন ল'ৰা এজনী ছোৱালী। কিমান দূৰ পাইছে? ছোৱালী ইয়াত পাইছে আৰু ল'ৰাৰ মুখত তেজ গৈছে, ভৰিটো ভাঙিলে নেকি তেনেকুৱা সম্ভৱ লাগিছে। কি উঠাই লৈ গ'ল? এখন গাড়ী আহিছিলে, উঠাই সেইখিনিলৈ লৈ গ'ল কাৰ।